তো হেল্ল' গাইজ, আপোনালোকে কি খবৰ? আশা কৰোঁ সকলোৰে ভাল। তো আজি মই আহিছোঁ চণ্ডীৰ পথাৰত। আপোনালোকে গম পায় আমি যাত মানে বেছিভাগ ভিডিঅ' বনাওঁ। তো আপোনালোকে গম পায় আমি কেইটামান ভিডিঅ' শ্বুট কৰিছিলোঁ শ্বৰ্ট ফিল্ম। তো আজি আমি আকৌ আহিছোঁ শ্বৰ্ট ফিল্ম শ্বুটিং কৰিবলৈ। পুৰা ৰ'দত ইমান কষ্ট কৰি ভিডিঅ' বনাওঁ আপোনালোকক এণ্টাৰটেইনমেণ্ট দিবৰ কাৰণে। তো গাইজ, আজি আহিছোঁ, আজি কেমেৰা এইটো বেলেগ কেমেৰা, এইটো আমাৰ ডাঙৰটো কেমেৰা। তো কেমেৰা এনাজনৰ হাতত আছে আৰু আমাৰ লগত আমাৰ টীমৰ আজি মানে টীমৰ কেইটামান সদস্য অহা নাই, মানে কেইজনমান মেম্বাৰ অহা নাই, আজি অলপ মানে চেঞ্জ হৈ আহিছে। তো মোৰ লগত আছে এনাজুল, মুক্সিদুল, ইজাজুল, ৰাবুল আৰু মাহমাদুল, আৰু লগতে আছে আমাৰ ছাইদুল, য'ত মানে বেছি মানে বদমাছি কৰে। আজি মই কেমেৰা শ্বুটিং কৰিম আৰু মই ডিৰেক্টৰ মাৰিম চাব। আৰু আজি ভিডিঅ'টো ডিৰেক্টৰ কৰিব এনাজুল আৰু কেমেৰামেন এনাজুলে থাকিব, কাৰণ আমাৰ এইবিলাক শ্বৰ্ট ফিল্ম শ্বুটিঙৰ কাৰণে এনাজুল ইজ বেষ্ট ফৰ আৱাৰ টীম। তো গাইজ, আজি এনাজুল ডিৰেক্টৰ কৰিব। আৰু যদি আজিৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব, পাহৰি নাযাব। তো অলপ পিছত আমাৰ শ্বুটিং আৰম্ভ হ'ব। তো আমি সকলোৱে আহিছোঁ। তো গাইজ, চাব পাৰিছা, ইয়াৰ চাক আমাৰ একশ্যন, আমাৰ মানে চিনেমা শ্বুটিং আৰম্ভ হৈ গ'ল আমাৰ এনাজুল কেমেৰামেন। তো গাইজ, আমাৰ ইয়াত শ্বুটিং হ'ল অলপ সময়, এতিয়া আমি গৈ আছোঁ, আমি অলপ মানে জেগা অলপ চেঞ্জ কৰি আছোঁ, আমি এতিয়া বেলেগ ঠাইত লৈ যাম, ইয়াত আমাৰ আকৌ সেই তাত গৈ শ্বুটিং কৰিম। তো গাইজ, এয়া আমাৰ টীমৰ সকলো সদস্য, আমি গৈ আছোঁ একেলগত। আজি ফাৰুক নাই, ফাৰুক স্কুলত আছে, সেইকাৰণে ফাৰুক আহিব পৰা নাই। তো গাইজ, চাব পাৰিছা, এতিয়া আমাৰ শ্বুটিং সেয়া হ'বলৈ ধৰিছে। তো এইটোৱেই হ'ল লাষ্ট টপিক, এতিয়া আমাৰ শ্বুটিং সেয়া হৈ যাব। তো এতিয়া ঘৰলৈ গুচি যাম, আপোনালোকে ভিডিঅ' চাব। যদি ভিডিঅ'টো আজি ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব। গাই চাক, দুয়োজন ব্লগ বনোৱাত ব্যস্ত, ময়ো ব্লগ বনাই আছোঁ, ইয়াৰ চাক এনাজলে ব্লগ বনাই আছে। তো আমাৰ শ্বুটিং হেৰা হোৱাৰ পিছত এতিয়া আমি সকলোৱে জিৰণি লৈ আছোঁ, ইয়াৰ চাক আমি একেলগত, ছৈদুদা আছে, ৰাবুল দা আৰু সকলো আছে ইয়াত। হাই কৈ দিয়া, হাই। তো কৈ দিয়া কিবা কৰি, ছাবস্ক্ৰাইব কৰিবলৈ, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব।